প্রথম কাপড়জোর দেখাবলে রয়েছো প্রথম কাপড়জোর হয়েছে এজোর এজোর রানী কালার কাপড় তাতে প্রথম এটু ব্লাউজ পিসটো তো এনেকে দিছো সিলালে এটা হাতত পড়িব কিনি জায়গা তার পছতে নেক্সট হয়েছে এখন মেখেলাখন মেখেলাখন বেশি উপরলৈকে ফুল নাই ইমানখিনি এপাহ এপাহ এনেকৈ ফুল আছে আৰু তাৰপাছত আহিলে এখন চাদৰখন এখন হৈছে চাদৰখন চাদৰখনৰ মাজত তেনেকৈ ফুল দিয়া নাই মাজটো খালী আছে চাইডে চাইডে কাৰীৰ নিচিনাকৈ আছে এয়া এনেকৈ আৰু গাৰু ডিজাইনৰ আছে চাদৰখন যদি আমি এনেকৈ লওঁ তেতিয়াহ'লে এইখিনি জেগা দিয়ে ফুলপাহ এনেকৈ ডাঙৰকৈ এপাহ ফুল পৰিব এই কাপোৰযোৰৰ ডিজাইনটো এযোৰ বৰষাবাই পিন্ধিছিলে তাৰপৰা লৈছোঁ কাষ্টমাৰে অৰ্ডাৰ কৰিছিলে ডিজাইনটো এনেকৈ দিবলৈ নেক্সট কাপোৰযোৰো পিংক কালাৰে এইটো লাইট পিংক হয় এইটো নিজা ডিজাইনটো মই নিজে দিছোঁ বেলেগৰ পৰা লোৱা নহয় ফ্ৰেণ্ডছ দেখাইছোঁ ব্লাউজ পিচটো এইটো ব্লাউজ পিচটো মেখেলা আৰু চাদৰৰ যেনেকুৱা ফুল আছে সেই ডিজাইনটোতে দিছোঁ অকণমান খালী সৰু হৈছে আৰু এইটো এনেকৈ চিলালে হাতত পৰিব তাৰপিছতে নেক্সট মেখেলাখন দেখাবলৈ লৈছোঁ এয়া অলপ মানে জোনবিৰিটো টাইপৰ আৰু এনেকৈ হাফ এনেকুৱা অলপ ওপৰলৈকে আছে এনেকৈ দুটা লাইন আছে কাপোৰটো কালাৰটো অৱশ্যে ভিডিঅ'ত বেলেগ আহিব পাৰে তাৰপিছতে নেক্সট এখন চাদৰখন এয়া আচলটো তেনেকৈ দুটা দুটা পাৰি আছে আৰু ছাইডটোত গোটেই ছাইডটোতে এনেকৈ এটা এটা পাৰি দিয়া আছে এপাহ এপাহকৈ ৰেড কালাৰ দি দহি বটা আছে ঠিক আছে এতিয়া নেক্সট মেখেলাবোৰ মই চিলাই দিয়া নাই মেখেলাবোৰ নিজে চিলাই ল'ব আৰু খালি মই দহিখিনি বটি দিছোঁ এতিয়া থাৰ্ড নম্বৰ কাপোৰযোৰ দেখাবলৈ লৈছোঁ এযোৰ কিবা কালাৰ নাজানো ৰোজ পিংক নে কি নাজানো আৰু কালাৰটো সেইটো কিন্তু কালাৰটো মোৰ বহুত পচন্দ হৈছে দেই এতিয়া দেখাওঁ এইটোৰ ব্লাউজটো চিম্পুলকৈ আছে এনেকৈ দুপাহ দুপাহ ফুল আছে হাতটোতে পৰিব তাৰপাছতে নেক্সট এখন মেখেলাখন মেখেলাখনৰ তলত এনেকৈ এটা পতি টাইপৰ আছে মিহিকৈ তাৰপাছতে ওপৰত এইটো এনেকৈ ডাঙৰ ডাঙৰ এপাহ এপাহ ফুল আৰু তাৰ ওপৰত এনেকৈ সৰু সৰু বুটা আছে তাৰপাছতে আহিলে এখন চাদৰখন চাদৰখনত এনেকৈ হোৱাইট কালাৰ দি দহি বটি দিছোঁ যিহেতু হোৱাইট কালাৰ ফুল আছে তাত এনেকৈ আচলটোত এনেকৈ পাৰি পাহ পাহ ফুল আছে ডাঙৰ ডাঙৰকৈ আৰু ছাইডটো গোটেইটো এনেকৈ পতি টাইপত এনেকৈ মই তাত এনেকৈ ডিজাইন বনাই দিছোঁ এই কাপোৰযোৰৰ ডিজাইনটো মোৰ নিজৰ মই বেলেগৰ পৰা কাপোৰযোৰৰ ডিজাইন লোৱা নাই মই নিজে বনাইছোঁ এনেকৈ মাজে মাজে সৰু সৰু বুটা আছে গোটেই গাটোতে মিক্স কালাৰ দি আৰু এনেকৈ সৰু সৰু বুটা কিছুমান আছে লাষ্ট কাপোৰযোৰ দেখাবলৈ লৈছোঁ লাষ্ট কাপোৰযোৰ হৈছে স্কাই ব্লু লাইট কালাৰ এইযোৰ এযোৰতো তেনেকৈ হাতটোতে এনেকৈ দুপাহ দুপাহ ফুলেই আছে বেছি ফুল দিয়া নাই যিহেতু চিম্পুলকৈ দিব দিছে গতিকে মই দুপাহ দুপাহ ফুলেই দিছোঁ তাৰপাছতে তাৰ নেক্সট আহিল এখন মেখেলাখন কাপোৰযোৰ অলপ চিম্পুলকৈ বনাব দিছিলে যিহেতু অকণমান এজেড মানুহ গতিকে এয়া এনেকৈ অলপ চিম্পুলকৈ দিছোঁ কালাৰটো মানে লাইট কালাৰ দিছোঁ ফুলবিলাক আৰু
এটা লাইন এনেকৈ ডাঙৰ ডাঙৰ ফুলখিনি দিছোঁ আৰু এটা লাইন এনেকৈ সৰু সৰু ফুলখিনি দিছোঁ এয়াই। তাৰপাছতে লাষ্ট এখন চাদৰখন, চাদৰখন এনেকৈ লাইট পিংক কালাৰ দহি বটা আছে যিহেতু লাইট পিংক কালাৰ ফুল আছে ইয়াত, আৰু চাদৰখনটো এনেকৈ এটা লাইন এইদৰে দিছোঁ আৰু এনেকৈ গোটেই কাঠতে এনেকৈ সৰু সৰু বুটা আছে। আৰু ছাইডটো তেনেকৈ এপাহ সৰু ফুল এপাহ ডাঙৰ ফুল, এপাহ সৰু ফুল এপাহ ডাঙৰ ফুল তেনেকৈ আছে। ঠিক আছে, মই গোটেইকেইযোৰ কাপোৰৰে ফটো আৰু ভিডিঅ' মই লাষ্টত লগাই দিওঁ, আপোনালোকে ভালদৰে চাব পাৰিব। যিহেতু মই এনেকৈ দেখাওঁতে কালাৰ কিছুমান অলপ বেলেগো আহিব পাৰে বা ফুলবোৰ আপোনালোকে ভালকৈ ধৰিব নোৱাৰিবও পাৰে, গতিকে মই লাষ্টত ফটোখিনি ধুনীয়াকৈ লগাই দিম। আৰু আপোনালোকে যদি মোৰ পৰা কাপোৰ ল'ব বিচাৰে আপডেট পাই থাকিবৰ কাৰণে মোৰ ইনষ্টা আইডিটো ফ'ল' কৰি ল'ব, তাত মই তলত লিংক দি দিম আৰু ইয়াতে নামটো লগাই দিম। এতিয়া মই কাপোৰবোৰৰ ফটো আৰু ভিডিঅ'বোৰ লাষ্টত লগাই দিছোঁ, আপোনালোকে ভালকৈ চাই ল'ব পাৰিব আৰু আপোনালোকে মোৰ ডিজাইনবোৰ ল'বও পাৰে। যদি আপোনালোকে মোৰ ডিজাইনবোৰ ইউজ কৰি কাপোৰ বনায় তেন্তে মোক মেনশ্যন কৰি দিবলৈ নাপাহৰিব, মোৰো ভাল লাগিব আপোনালোকৰ যদি সহায় হয়। কিন্তু ভিডিঅ' কৰালে মই ৰাখিব নোৱাৰিলোঁ যিহেতু দি দিব লগা হয়, সেইটো কাৰণে এনেকৈ মই ভিডিঅ' এটা কৰি ৰাখিছিলোঁ, এনেকৈ দেখাই দিছোঁ। ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰাটো নাপাহৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'বোৰ পাই থাকিব। থেংক ইউ, বাই বাই।